নমস্কাৰ বন্ধুসকল, স্বাগত কৰিছো এভেটিক পেট এছ'চিয়েশ্যন অসমলৈ। আৰু চেইন বাৰ্ণাৰ পাপি এভেইলেবল আছে মোৰ চেলাৰত গুৱাহাটী, গুৱাহাটীৰ লগতে অসমৰ নৰ্থ ইষ্টৰ যিকোনো জেগাত ডেলিভাৰী হৈ যাব। ধুনীয়া ঘৰ আছে, ৰিচেণ্টলি যোৰহাটত এটা স্পীড চেণ্ড কৰিছে মোৰ চেলাৰে। এইটো ভিডিঅ' যদি এভেইলেবল হয় মই আপলোড কৰিম মোৰ চেনেলত। চ' কাৰোবাক লগা থাকিলে এনেকুৱা হেল্ডি চেইন বাৰ্ণাৰ চেলাৰলৈ কথা পাতিব পাৰিম। মিল্কমেন বুট পাপি চেলত এভেইলেবল আছে, 25,900 পাই প্ৰাইচ আছে। চ' কাৰোবাক যদি লগা থাকে চেলাৰলৈ কথা পাতি আৰু ডিটেইলছ ল'ব পাৰে। অসমৰ লগতে নৰ্থ ইষ্টৰ যিকোনো জেগাত ডেলিভাৰী হৈ যাব উইথ এডিশ্যনেল ডেলিভাৰী চাৰ্জেছ। আৰু বহুত ধুনীয়া হেল্থৰ গ্ৰ'থৰ আছে, আপুনি ভিডিঅ' কল কৰিও পাপিৰ হেল্থ চেক কৰিব পাৰে।